মৰ্নিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালেই হওক। মই পি জিবলৈকে অন্য এটা ভিডিঅ'লৈ পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ। আজি আপোনালোকক অলপ দামী মেখেলা চাদৰ দেখাবলৈ গৈ আছোঁ, মানে অলপ আপোনাৰ হেভি কোৱালিটিত দেখাবলৈ গৈ আছোঁ আপোনালোকক। মই আপোনালোকক আজি দেখাম 1750 টকাৰ পৰা ষ্টাৰ্টিং হ'ব মেখেলা চাদৰ। আপোনালোকক 1750 টকাৰ মেখেলা চাদৰ প্ৰথম দেখাবলৈ গৈ আছোঁ। আপোনাৰ ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব। চেনেলটো যিহেতু হয় নতুন মোৰ হওক, ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। অলপ শ্বেয়াৰ কৰিব, লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, পাহৰি নাথাকিব খালি। এতিয়া গৈ আছোঁ আপোনালোকক 1750 টকাত মেখেলা চাদৰ দেখাবলৈ। অলপ যিমান পাৰে অলপ শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, এইটো কণ্টেক্সত হ'ব। দেখিছে চাগে, এখন মেখেলাখন হ'ব, দেখিছে চাগে, এখন মেখেলা হ'ব, এখন মেখেলাখন হ'ব, দেখিছে। ফুলটো কেনেকুৱা ষ্টাইলত দিছে চাওক, এইটো ষ্টাইলত দিছে ফুল, দেখিছে। এখন মেখেলা হ'ব, এইটো ব্লাউজৰ পিচটো হ'ব, দেখিছে। এইটো ব্লাউজৰ পিচটো হ'ব, চিম্পুল আহিব ব্লাছৰ পিচটো। আপোনালোকৰ চাদৰখন মেলি দিবলৈ অলপ চেষ্টা কৰিম। দেখিছে এখন চাদৰখন হ'ব, দেখিছে এখন চাদৰ হ'ব। তো বহুতে চলিছে, এইটো কণ্টেক্টৰ যোৰা হয়, 1750 টকাত ল'ব পাৰিব। আপোনালোকক কালাৰ দেখাই দিছোঁ কেনেকুৱা কেনেকুৱা কালাৰ হ'ব। এইটো এটা কালাৰ হ'ব, দেখিছে চাগে, এইটো এটা, এইটো এটা কালাৰ হ'ব, এইটো এটা কালাৰ হ'ব, আৰু এইটো এটা কালাৰ হ'ব, দেখিছে চাগে। যোনটো কালাৰ হ'লেও স্ক্ৰীনশ্বট মাৰি ৰখাব পাৰিব, আপোনালোকে ল'ব পাৰিব। আৰু এতিয়া মই 1850 টকাত বেলেগ এটা কোৱালিটি দেখাবলৈ গৈ আছোঁ। মই দেখাইছোঁ হেণ্ডমেডৰ হয়, আপোনালোকৰ আগতো হেণ্ডমেডৰ হয়, দেখিছে চাগে। এইটো ব্লাছৰ পিচটো হ'ব, দেখিছে চাগে, চিম্পুল হ'ব। এখন মেখেলাখন হ'ব, দেখিছে চাগে, এখন মেখেলা হ'ব আপোনালোকে, এখন দেখিছে চাগে, এখন মেখেলা হ'ব, দেখিছে। চাদৰখন দেখাই আছোঁ আপোনালোকক, ব্লাছৰ পিচটো চিম্পুল আহিব, চব হেণ্ডমেডৰ হয়। 1850 টকাত ল'ব পাৰিব, এখন হ'ব চাদৰখন হ'ব, দেখিছে চাগে। এইটো ব্লাছৰ পিচটো প্ৰথম দেখাই লৈছোঁ, এইটো ব্লাছৰ পিচটো হ'ব, দেখিছে চাগে, কিমান হেভি দিছে ব্লাছৰ পিচটো। 1850 টকাত ল'ব পাৰিব এইটো, দেখিছে চাগে, এখন চাদৰ, দেখিছে চাগে, এখন চাদৰখন হ'ব। সৰু সৰু বুটা হ'ব, চাইডত ডাঙৰ বুটাও আছে, দেখিছে চাগে, এখন চাদৰ হ'ব। 1850 টকাত ল'ব পাৰিব। ইয়াৰ কালাৰ দেখিছে চাগে, এইটো এটা, এইটো এটা কালাৰ, অকণমান জুম কৰি দিয়া, এইটো এটা কালাৰ হ'ব, এইটো এটা কালাৰ হ'ব, দুটা কালাৰ স্ক্ৰীনশ্বট মাৰি ৰখাব পাৰিব। এইটো এটা কালাৰ হ'ব, এইটো এটা কালাৰ হ'ব, আৰু এইটো এটা কালাৰ হ'ব। যোনটো নহ'লেও ল'ব পাৰিব আপোনালোকে 1850 টকাত, হেণ্ডমেডৰ হয়, ঠিক আছে। আৰু দেখাবলৈ গৈছোঁ আপোনালোকক, মেইন ছেট দেখাবলৈ গৈ আছোঁ আপোনালোকক, 3600 টকা দাম পৰিব এইযোৰ, 3600 টকা পৰিব, দেখিছে চাগে। এইটো ব্লাউজৰ পটি হয়, দেখিছে চাগে, পটি, দেখিছে, পটিকেইটা দেখিছে চাগে, চব গুণা কৰা হয়, লাইক হেলমেটৰ হয়, পাটৰ হয়, দেখিছে চাগে, চাদৰ হ'ব, দেখিছে চাগে, চাদৰ, দেখিছে চাগে, চাদৰখন হ'ব 3600 টকা দাম পৰিব। এখন ৰিহালৈকে পাব, ইয়াত এখন মেখেলা হ'ব, দেখিছে চাগে, এখন মেখেলা হ'ব, আৰু এইটো ব্লাছৰ পিচটো হ'ব, চিম্পুল হ'ব, পটিটো চিলোৱা আছে ব্লাছৰ পিচটো, দেখিছে চাগে, মেখেলা হ'ব, এখন হ'ব ৰিহাখন হ'ব, ঠিক আছে, 3600 টকা দাম পৰিব, দেখিছে চাগে, এখন ৰিহা হ'ব, এইটো কালাৰ হ'ব, মানে ফুলটো ষ্টাইলটো বেলেগ হ'ব, একেটা বগা কালাৰ হৈ গৈছে, একেটা ফুলৰ ষ্টাইল বেলেগ হ'ব, যোনটো ধৰণে ল'ব পাৰিব। আৰু দেখাবলৈ গৈছোঁ আপোনালোকক মই এতিয়া 2900 টকাত দেখাবলৈ গৈছোঁ, কিবাটো দেখাইছোঁ আপোনালোকক, 2900 টকা দাম পৰিব এইযোৰ। চাদৰখন দেখিছে নহয়, এইখন হ'ব চাদৰ হ'ব, দেখিছে চাগে, চাদৰ, দেখিছে, আৰু এইকেইটা ব্লাউজৰ পটি হ'ব, দেখিছে চাগে, এইকেইটা ব্লাউজৰ পটি, এইটো হ'ব ব্লাউজ হ'ব, ঠিক আছে, এইটো ব্লাউজটো হ'ব, আৰু এখন মেখেলা হ'ব, দেখিছে, মেখেলা হ'ব, এখন কালাৰ এইটো এটা হ'ব, এইটো এটা কালাৰ হ'ব, এইটো এটা কালাৰ হ'ব। আজি ভিডিঅ'টো ইমানে, বেছি দেখুৱা নাই, বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো। আৰু মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাৰে কমেণ্ট কৰি জনাব। চেনেলটো যিহেতু হয় নতুন হ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। বহুতে সুধি থাকে মোৰ দোকানখন ক'ত বুলি, মই প্ৰতিটো ভিডিঅ'টো সেইবাবে ক'বলৈ ধৰিছোঁ। মোৰ দোকানখন হয় ধেমাজি মৈদল হয়, মৈদল কলেজ আছে মোৰ ওচৰত, মোৰ ওচৰতে আছে মোৰ কলেজ, আপোনালোকে আহিব পাৰিব। আৰু আজিৰ ভিডিঅ'টো ইমানে, কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম, তেতিয়ালৈ বাই।